মুহূৰ্তত আপোনালোকৰ বাবে এটা জানিবলগীয়া খবৰ লৈ আহিছো। পাৱাৰ ৰুমৰ গামোচা থকা চৰকাৰী যি নিষেধাজ্ঞা আছিলে সেই নিষেধাজ্ঞা বাহাল ৰাখিছে বৰ্তমান সময়লৈকে, কিন্তু উচ্চ ন্যায়ালয়ে প্ৰত্যাহাৰ কৰিলে পাৱাৰ ৰুমৰ মেখেলা চাদৰ থকা নিষেধাজ্ঞা। ৰাজ্য চৰকাৰে পাৱাৰ ৰুমৰ মেখেলা চাদৰ নিষেধাজ্ঞা আৰোপ কৰিছিলে যে বাহিৰৰ পৰা যি পাৱাৰ ৰুমৰ মেচিনত তৈয়াৰী মেখেলা চাদৰ আছিলে সেই মেখেলা চাদৰৰ নিষেধাজ্ঞা আৰোপ কৰিছিলে, কিন্তু সেই নিষেধাজ্ঞা আঁতৰালে গুৱাহাটী উচ্চ ন্যায়ালয়ে। আমি সবিশেষ আপোনালোকক জনাবলৈ চেষ্টা কৰিম এই বিষয়ে। পাৱাৰ ৰুমৰ গামোচাত থকা চৰকাৰী নিষেধাজ্ঞা বাহাল ৰাখিলে উচ্চ ন্যায়ালয়ে। উচ্চ ন্যায়ালয়ে যিহেতু বাহাল ৰাখিছে চৰকাৰী যি নিষেধাজ্ঞা আৰোপ কৰিছিলে পাৱাৰ ৰুমৰ গামোচাত, আৰু উচ্চ ন্যায়ালয়ে অৱশ্যে প্ৰত্যাহাৰ কৰিছে পাৱাৰ ৰুমৰ মেখেলা চাদৰত থকা নিষেধাজ্ঞা। আৰু মেখেলা চাদৰ কেৱল হস্ততাঁত নিৰ্মিত হ'ব নোৱাৰে, পাৱাৰ ৰুমতো ইয়াৰ নিৰ্মিত হ'ব পাৰে। কেৱল হস্ততাঁত হাতেৰে নিৰ্মিত মেখেলা চাদৰেই নহয়, কটন আৰু চিন্থেটিক মিশ্ৰিত চাদৰ মেখেলা প্ৰস্তুতত কোনো বাধা নাই, এয়া উচ্চ ন্যায়ালয়ে কৈছে। গামোচা কেৱল হস্ততাঁত নিৰ্মিত হ'ব লাগিব। অসমত যি গামোচা তৈয়াৰৰ থলুৱা শিপিনীয়ে যি গামোচা তৈয়াৰ কৰে সেই তৈয়াৰহে হস্ততাঁত হ'ব লাগিব। এণ্টিছ ক্ৰিয়েশ্যন নামৰ এটা ব্যৱসায়িক প্ৰতিষ্ঠানক গোচৰ দিছিলে, গোচৰ ৰায় দিছে আজি ন্যায়ালয়ে। আৰু পাৱাৰ ৰুমৰ মেখেলা চাদৰত থকা চৰকাৰী নীতিক ভুল আখ্যা দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। আৰু আপোনালোকক জনাই আছোঁ গামোচাত এতিয়া যি নিষেধাজ্ঞা আৰোপ কৰিছে চৰকাৰৰ ফালৰ পৰা, যি নিষেধাজ্ঞা আৰোপ কৰা হৈছে পাৱাৰ ৰুমৰ গামোচাত, সেই গামোচাত নিষেধাজ্ঞা বাহাল আছে, কিন্তু চাদৰ মেখেলা হস্ততাঁত বোৱা হ'লেই নহ'ব, পাৱাৰ ৰুমত বোৱাও চাদৰ মেখেলা ব্যৱহাৰ কৰিব পাৰিব। আৰু এগৰাকী ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী যি গোচৰ দিছিলে আৰু গোচৰৰ ৰায়দান দিছে আজি গুৱাহাটী উচ্চ ন্যায়ালয়ে, আৰু মেখেলা চাদৰ কেৱল হস্ততাঁত হ'ব নোৱাৰে, পাৱাৰ ৰুমতো ব্যৱহাৰ কৰিব পাৰে, কটন আৰু চিন্থেটিক মিশ্ৰিত চাদৰ মেখেলা চাদৰেৰে প্ৰস্তুত কৰা হয়। আৰু সেইবাবেই পাৱাৰ ৰুমৰ যি মেখেলা চাদৰ তাৰ ওপৰত যি চৰকাৰে নিষেধাজ্ঞা আৰোপ কৰিছিলে সেই নিষেধাজ্ঞা আঁতৰাইছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। আৰু এণ্টিছ ক্ৰিয়েশ্যন নামৰ এটা ব্যৱসায়িক প্ৰতিষ্ঠানৰ গোচৰত ৰায় দিছে এই ন্যায়ালয়ে, আৰু পাৱাৰ ৰুমৰ মেখেলা চাদৰ থকা চৰকাৰী নীতিক ভুল আখ্যা দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। আৰু চৰকাৰে যি নিষেধাজ্ঞা দিছিলে সেই নীতিক ভুল আখ্যা এতিয়া ইতিমধ্যে ঘোষণা কৰিছে। আৰু পাৱাৰ ৰুমৰ গামোচাত থকা চৰকাৰী যি নিৰ্দেশনা আছিলে নিষেধাজ্ঞা আছিলে সেয়া বাহাল ৰাখিছে, কিন্তু মেখেলা চাদৰত যি নিষেধাজ্ঞা আৰোপ কৰিছিলে ৰাজ্য চৰকাৰে, হিমন্ত বিশ্ব শৰ্মা চৰকাৰে যি আৰোপ কৰি থৈ দিছিলে সেই আৰোপ এতিয়া উঠাই লোৱা হৈছে। এয়া গুৱাহাটী উচ্চ ন্যায়ালয়ে আজি ৰায়দান প্ৰদান কৰিছে। কটন আৰু চিন্থেটিক মিশ্ৰিত চাদৰ মেখেলা চাদৰ প্ৰস্তুতত বাধা নাই বুলি কৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। আৰু তাৰ পাছতে কৈছে গামোচা কেৱল হস্ততাঁত নিৰ্মিত হ'ব লাগিব, অৰ্থাৎ থলুৱা শিপিনীয়ে যি গামোচা বৈ হাতেৰে সেয়াহে হস্ততাঁত হ'ব লাগিব। তাত নিষেধাজ্ঞা, তাত পাৱাৰ ৰুমৰ গামোচাত নিষেধাজ্ঞা আৰোপ কৰা কোনো ধৰণৰ আপত্তি নাই গুৱাহাটী উচ্চ ন্যায়ালয়ত। ৰাজ্য চৰকাৰে যি নিষেধাজ্ঞা আৰোপ কৰিছে পাৱাৰ ৰুমৰ গামোচাৰ ওপৰত, আৰু সেই নিষেধাজ্ঞা বাহাল ৰাখিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। কিন্তু মেখেলা চাদৰ পাৱাৰ ৰুমৰ হ'লেও কোনো আপত্তি নাই, আৰু চৰকাৰে যি মেখেলা চাদৰৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰি থৈছিলে পাৱাৰ ৰুমৰ মেখেলা চাদৰ, সেই নিষেধাজ্ঞা বাতিল কৰিছে আঁতৰাইছে গুৱাহাটী উচ্চ ন্যায়ালয়ে।